মোদী চৰকাৰৰ আঁচনি লৈ মোদী চৰকাৰক যদি ভোট দিব লাগে তেতিয়াহ'লে কংগ্ৰেছে বনোৱা এয়াৰপৰ্টটোত যিসকল মানুহে দিল্লীলৈ অহা যোৱা কৰে সেইসকলেও কংগ্ৰেছক ভোট দিব লাগে। কংগ্ৰেছে বনোৱা শৰাইঘাটৰ ব্ৰিজৰ ওপৰেদি যিসকল পাৰ হয় সেইসকলেও কংগ্ৰেছক ভোট দিব লাগে। আমাৰ স্বাধীনতাৰ পৰৱৰ্তী সময়ছোৱাত যিবিলাক উন্নয়নমুখী কাম দেশত কংগ্ৰেছে কৰিলে সেই কামবিলাকৰ সুফল যিসকলে ভোগ কৰি আছে তেওঁলোক সবেই কংগ্ৰেছক ভোট দিব লাগে। যিজন মুখ্যমন্ত্ৰীৰ কাৰ্যকালত সামৰ্থ্য সেতু বুলি এডমিশ্যনৰ কাৰণে এটা এপ বনাইছিলে সেইটো সুচাৰুৰূপে চলোৱাত চৰকাৰ অসমৰ্থ। গোটেই শিক্ষকসকল গুৰজী আছে, শিক্ষা ব্যৱস্থাটো ধ্বংস কৰি পেলোৱা হৈছে আৰু নীট পৰীক্ষাত প্ৰায় 24 লাখ ল'ৰা ছোৱালী আজি হাহাকাৰ অৱস্থা। চৰকাৰখনৰ ব্যৰ্থতা শোচনীয়ভাৱে গোটেই দেশ জুৰি পেলাই চৰ্চা হৈ আছে। গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে অতি কৌশলপূৰ্ণভাৱে তেখেতৰ যিবিলাক সাময়িক ব্যৰ্থতা চৰকাৰৰ এই ব্যৰ্থতাবিলাক ঢাকিবৰ কাৰণে সদায় সাম্প্ৰদায়িক মেৰু বিভাজনৰ ৰাজনীতিটোক তেওঁ অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে। আমি এটা ধৰ্মনিৰপেক্ষ ৰাজনৈতিক দল। ভাৰতবৰ্ষৰ ইলেকশ্যন কমিশ্যনে যিসকলৰ নাম ভোটাৰ লিষ্টত সন্নিৱিষ্ট কৰিছে আৰু যিসকলৰ দায়িত্ব ল'ম বুলি পেলাই যিগৰাকী মানুহে ৰাজ্যপাল ভৱনত সংবিধানৰ নামত শপত লয়, সংবিধানৰ নামত শপত লোৱা অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ মুখ্যমন্ত্ৰী পদটোৰ গৰিমা যিধৰণে তেওঁ নষ্ট কৰিছে সমান্তৰালভাৱে তেওঁৰ যিটো কুৎসিত যিটো মন, যিজন মানুহে অলপ দিনৰ আগতে অনুসূচিত শূদ্ৰসকলে সাধাৰণ জাতিৰ লোকক কেৱল শুশ্ৰূষা কৰিবৰ কাৰণে জন্ম হৈছে বুলি ক'ব পাৰে, যিজন মুখ্যমন্ত্ৰীয়ে SC চিডিল কাষ্টৰ কাম কেৱল আপাৰ কাষ্টক শুশ্ৰূষা কৰা, যি এনেকুৱা মান্ধাতা যুগৰ কুৎসিত মানসিকতাক বহন কৰে তেওঁৰ পৰা আপুনি ইয়াতকৈ বেছি ভাল কথা আশা কৰিব নোৱাৰে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অসমৰ ৰাজনীতিৰ কাৰণে এটা অশনি সংকেত যে এই ধৰণৰ কথা বতৰাই তেখেতে ৰাজনৈতিক ক্ষেত্ৰখনক কুলসিত কৰাৰ লগতে আমাৰ জাতীয় জীৱনলৈ এটা সাম্প্ৰদায়িক সংঘাতৰ পৰিস্থিতি সৃষ্টি কৰিব পৰা কথা বতৰা ক'বলৈ আৰম্ভ কৰিছে। এতিয়া মুছলিম ভোট যদি আমি পাইছোঁ তাত আমি আপত্তি কৰিবলগীয়া একো নাই, কিন্তু আপোনাক মই মাত্ৰ কেইটামান সমীক্ষা দিওঁ। আমি যোৰহাটত ভোট পাইছোঁ 751,771, আমি যোৰহাটত ভোট পাইছোঁ। আৰু যোৰহাট পাৰ্লিয়ামেণ্টত ইছলামধৰ্মী ৰাইজৰ ভোট আছে 1,16,000। গতিকে আমি যদি 90% ভোট পাইছোঁ তেতিয়াহ'লেও আমি 6.5 লাখ ভোট আমি বাকী ৰাইজৰ পৰা পাইছোঁ। মই মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ তেখেতে কোনে কি গাইড কৰি আছে মই নাজানো, তেখেতে ব্যৰ্থতা থাকিবৰ কাৰণে পৰাজয়ৰ গ্লানি আৰু ভৱিষ্যতৰ যিটো শংকা সেই শংকাত তেওঁ ভুগি পেলাই যিবিলাক আবুল তাবুল বকিছে। গুৱাহাটীত আমি ভোট পাইছোঁ 643,797 আৰু ইয়াত ধৰ্মীয় সংখ্যালঘু ভোট আছে 320,907। ডিব্ৰুগড়ত আমাৰ AJP প্ৰাৰ্থীজনে ভোট পাইছে 414,441। তাত ধৰ্মীয় সংখ্যালঘু ভোট আছে 90,799। অৰ্থাৎ 3.5 লাখ ভোট ক'ৰ পৰা আহিল? লখিমপুৰত আমি ভোট পাইছোঁ 461,865। লখিমপুৰত 461,865 ভোট পাইছোঁ। তাত তেওঁলোকে যাক মিয়া মিয়া বুলি কয় মিয়া ভোট আছে 1.5 লাখ, অৰ্থাৎ 3,10,000 ভোট ক'ৰ পৰা আহিলে? শোণিতপুৰত আমি ভোট পাইছোঁ 414,380। তাত ইছলামধৰ্মী ভোট আছে 2,04,310। গতিকে আমি এইটো কথা সঁচা যে আমি সকলো জাতি ধৰ্ম বৰ্ণ সম্প্ৰদায় এখন সম্প্ৰীতি
মহামিলনৰ অসমক আমি নেতৃত্ব দিব বিচাৰোঁ। আমি জাতপাতৰ নামত, ধৰ্মৰ নামত, ভাষাৰ নামত বিভাজন কৰিব নিবিচাৰোঁ। আমি ইলেকশ্যনৰ আগত হঠাৎ কাৰোবাৰ প্ৰেমত মত্ত হৈ পেলাই বিহু নাচি আকৌ এবাৰ মোদী চৰকাৰ বুলি আমি নগাঁৱত নাচিবলৈও যোৱা নাই, আৰু ভোট নেপাই পেলাই পিছদিনাখন আমি গোৱালগালিও পৰা নাই। গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই আহ্বান জনাম যে প্ৰথমতে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সোধক যে কি কাৰণে ধৰ্মৰ নামত ৰিজাৰ্ভেশ্যন বিৰোধিতা কৰা বিজেপিয়ে চন্দ্ৰবাবু নাইডু ডাঙৰীয়াৰ প্ৰস্তাৱ মতে 4% মাইনৰিটি ৰিজাৰ্ভেশ্যনটো মানি ল'লে। তাৰমানে চৰকাৰ চলাবৰ কাৰণে আপোনালোকে মাইনৰিটি শৰণাপন্ন হোৱা নাই জানো? প্ৰত্যেকখন মিটিঙত নৰেন্দ্ৰ মোদী ডাঙৰীয়াই কৈছিলে যে ধৰ্মৰ নামত সংৰক্ষণ আমি ৰিজাৰ্ভেশ্যন আমি মানি নলওঁ, আমি এইটো বাতিল কৰিম। তে এটা প্ৰস্তাৱ চন্দ্ৰবাবু নাইডু ডাঙৰীয়াই দিলে, কাৰণ অন্ধ্ৰপ্ৰদেশত ইয়াত যেনেকৈ আমি ইছলাম ধৰ্মী ভাৰতীয় নাগৰিকসকলৰ ভোট পাইছোঁ, TDP দলেও এই যিটো বৃহৎ বিজয় তাত ইছলাম ধৰ্মী ভাৰতীয় নাগৰিকৰ ভোটৰ পাৰ্চেণ্টেজ কিমান নিশ্চয় অসমৰ মুখ্যমন্ত্ৰীয়ে গম নোপোৱা নহয়। আৰু কি কাৰণে 4% মাইনৰিটি ৰিজাৰ্ভেশ্যনটো BJP চৰকাৰৰ শপত গ্ৰহণৰ আগতেই মানি ল'বলগীয়া হ'ল? গতিকে এই কথাবিলাকৰ মাজেদি মুখ্যমন্ত্ৰীৰ উদ্দেশ্য দুটা। এটা হৈছে যে মূল বিষয়বস্তু তেখেতে কেলৈ ক'ব নোৱাৰে যে মই নিবনুৱা সমস্যা সমাধানৰ কাৰণে এইটো পথ লৈছোঁ, উদ্যোগীকৰণৰ কাৰণে তেখেতৰ চিন্তা কি আলোচনা কৰিব নোৱাৰে, কৃষি খণ্ডক অগ্ৰগতিৰ কাৰণে কি কৰিছে ক'ব নোৱাৰে, খালি হিন্দু মুছলমান কৈ বাকী কথাবিলাক তল পেলাব পৰা মুখ্যমন্ত্ৰীৰ যিটো ষড়যন্ত্ৰ এইটো অসমৰ ৰাইজে বুজি পাইছে। মই তেখেতক আহ্বান জনাম যে আপোনাৰ এই ধৰণৰ কথা বতৰাৰ কাৰণে দিনক দিনে আপোনাৰ জনপ্ৰিয়তা হ্ৰাস পাইছে আৰু আপোনাৰ দলক লাহে লাহে ৰাইজে বুজি পাই আহিছে, আৰু যিটো কাৰণে আপোনাৰ দলৰ ভিতৰৰ পৰাই এতিয়া আপোনাৰ বিৰুদ্ধে বিদ্ৰোহ আৰম্ভ হৈছে। দ্বিতীয়তে আপুনি চাওক NDPP যিটো নাগালেণ্ডৰ ৰাজনৈতিক দলে যোনে শাসনত আছে নিফৰিঅ' ডাঙৰীয়া নেতৃত্বত, NDPP এতিয়া NDAৰ লগত থকা এটা দল। তাত যেতিয়া কংগ্ৰেছ জিকিলে, আমাৰ জমিৰ ডাঙৰীয়া যেতিয়া জিকিলে, তেতিয়া NDPPয়ে তেওঁলোকৰ একযোগে টিপত সিদ্ধান্ত লৈছে যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সকলো ধৰ্মক সমসন্মান দিব লাগে। নিফৰিঅ' ডাঙৰীয়া পাৰ্টীয়ে সিদ্ধান্ত লৈছে। আজি মেঘালয়ত কংগ্ৰেছ কেনেকৈ জিকিলে, মণিপুৰত কংগ্ৰেছ কেনেকৈ জিকিলে? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াইতো কৈছিলে যে যিমানেই যি নহওক মণিপুৰত BJP জিকিব, কিয় নিজিকিলে 2খন ছিটত আৰু কিমান মাৰ্জিনত জিকিছোঁ? সেইকাৰণে মানুহে বিচাৰিছে প্ৰগতি, মানুহে বিচাৰিছে সম্প্ৰীতি আৰু শান্তি, আৰু হিমন্ত বিশ্ব শৰ্মাই ক্ষমতাত থাকিবৰ কাৰণে তেওঁ ভাবি লৈছে যে মই অকল হিন্দু মুছলিম কৈ থাকিলে হ'ব, অসমৰ মানুহে বিচাৰিছে চাকৰি, সংস্থাপন, শিক্ষা বিভাগটোৰ যিমান ধৰণৰ ঘটনা ঘটি আছে, নাম দিছে সমৰ্থ, চলাবলৈ অসমৰ্থ। আজি গোটেই স্কুল কলেজৰ হাহাকাৰ অৱস্থা, বানপানীৰ ৰিলিফ দিবলৈ পইচা নাই, ৰিলিফৰ পইচা দিল্লী পায়, SDRF NDRFৰ পইচা নিব নোৱাৰে, সেই কথাবিলাক তল পেলাবৰ কাৰণে মুখ্যমন্ত্ৰীগৰাকীৰ এই ধৰণৰ চলাহী কথা, এই ধৰণৰ বিভাজনকামী কথাক বৰ্জন কৰি চলিবৰ কাৰণে মই তেখেতক আহ্বান জনাইছোঁ। মোদী চৰকাৰৰ আঁচনি লৈ মোদী চৰকাৰক যদি ভোট দিব লাগে তেতিয়াহ'লে কংগ্ৰেছে বনোৱা এয়াৰপৰ্টটোত যিসকল মানুহে দিল্লীলৈ অহা যোৱা কৰে সেইসকলেও কংগ্ৰেছক ভোট দিব লাগে, কংগ্ৰেছে বনোৱা শৰাইঘাটৰ ব্ৰিজৰ ওপৰেদি যিসকল পাৰ হয় সেইসকলেও কংগ্ৰেছক ভোট দিব লাগে। আমাৰ স্বাধীনতাৰ পৰৱৰ্তী সময়ছোৱাত যিবিলাক উন্নয়নমুখী কাম দেশত কংগ্ৰেছে কৰিলে সেই কামবিলাকৰ সুফল যিসকলে ভোগ কৰি আছে তেওঁলোক চবেই কংগ্ৰেছক ভোট দিব লাগে, এনেকুৱা নেকি কথাটো? ভোট মানুহৰ গণতান্ত্ৰিক অধিকাৰ, কোনে কাক ভোট দিব সেইটো মুখ্যমন্ত্ৰীয়ে ঠিক কৰিব নেকি? শিক্ষকসকলে ভোট দিয়া নাই বুলি কৈছে, কিয় দিব আপোনাক ভোট? আপুনি শিক্ষকক যিধৰণে অপমান কৰে
শিক্ষকক অপমান কৰোঁতে আপোনাৰ এজন সাংসদে কাষত বহি যিধৰণে দাঁত নিকটাই হাঁহি থাকে, কিয় শিক্ষকে ভোট দিব? অসমৰ মুখ্যমন্ত্ৰীয়ে শিক্ষকসকলক কমটি অপমান কৰিছে নেকি? গতিকে কিয় ভোট দিব? আজি আশাকৰ্মী, অংগনাবাদী, টেটৰ টিচাৰ, কম্পিউটাৰ টিচাৰ, এওঁলোকে আপোনাক কিয় ভোট দিব? ভোট পাইছে, আজি অৰুণোদয় হিতাধিকাৰী পাইছে, কিন্তু আমিওতো সিদ্ধান্ত লৈ আছোঁ। আহি থকা সময়ত আমিও নলখিমীৰ কথা সিদ্ধান্ত লৈছোঁ, আমিও 500 টকীয়া চিলিণ্ডাৰৰ কথা সিদ্ধান্ত লৈছোঁ, আমি 200 ইউনিট বিজুলী বাতি ফ্ৰীকৈ দিয়াৰ কথা সিদ্ধান্ত লৈছোঁ। ৰাইজে এছেম্বলি ইলেকশ্যনত আচল সিদ্ধান্ত ল'ব, কাৰণ ৰাইজে জানে যে লোকসভা নিৰ্বাচনত যিমানেই ৰাইজে কঠোৰ নহওক কিয় চৰকাৰ বদলাব নোৱাৰে অসমত। গতিকে যেতিয়া চৰকাৰ বদলাবলগীয়া হ'ব তেতিয়া ৰাইজে সিদ্ধান্ত ল'ব। আৰু যিবিলাক তেখেতসকলে আত্মসন্তুষ্টি লাভ কৰি আছে, 21টা 32টা কৈ আছে, মই মুৰ্গীটোৱে নাই মুৰ্গীটো গোটেই ডাটা আছে। আমি আজি তাৰিখত কংগ্ৰেছ কেতিয়াও উত্তুঠায়ী হোৱা নাই। 21 চনত আমি যিটো ভোট পাইছিলোঁ সমষ্টিভিত্তিক, সেই ভোটটো আমাৰ চবতে বৃদ্ধি পাইছে 21 চনতকৈ। আৰু আচল যিটো আমাৰ ইলেকশ্যন হ'ব সেইটো 26তে হ'ব। 2024ত মুখ্যমন্ত্ৰীয়েতো কৈছিলে ৰাজীৱ ভৱন খালী হৈ যাব, কংগ্ৰেছ শেষ হৈ যাব, চব মানুহ গুচি আহিব, চব তেখেতৰ ককাই ভাই। কি হ'ল তেখেতৰ কথাবিলাক? তেখেতেতো 12.5 তেখেতে মিছা কথা কৈ আছে, 11খন জিকিছে বুলি। ক'ত তেখেতৰ 11খন 12খন জিকিছে? UPPL কালিলৈ ইণ্ডিয়া এলায়েন্সৰ চৰকাৰ হওকচোন, চাব কি হ'ব। AGP বিজেপিৰ লগত কি গ্ৰান্তি আছে নেকি? বহুতবাৰ এলায়েন্স হৈছে, বহুতবাৰ ভাগিছে। AGP বিজেপিৰ লগত নাথাকিলে ছিট বাঢ়িব। UPPL আৰু BPFয়ে বদলা বদলিকৈ কুকুৰাজাৰ পায়ে থাকে, সেইটো হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে পাইছে নেকি? মই আগৰ পৰাই কৈছিলোঁ যে BJPয়ে ডাবল ডিজিট নাপায়, BJPয়ে ছিংগল ডিজিট পাইছে, আৰু BJPয়ে আমাতকৈ 0.05% ভোট কম পাইছে। যদি BJPয়ে যদি UPPL আৰু AGP ভোটটো যোগ কৰি দেখুৱায়, তেতিয়া ময়ো AJP কাঠাৰ ডাঙৰীয়া আম আদমী পাৰ্টীৰ ভোট যোগ কৰি দেখাব পাৰোঁ। সেইবিলাকতো NTBJP ভোট। নাই, আমি যদি সংখ্যালঘু অৰিয়েণ্টেড, শুনক, কি কাৰণে BJP চৰকাৰে চৰকাৰ গঠন কৰাৰ আগতে 4% মাইনৰিটি ৰিজাৰ্ভেশ্যনটো মানি ল'লে? আমাক কৈছিলে যে আমি তুষামুদৰ ৰাজনীতি কৰোঁ। নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰধানমন্ত্ৰী হিচাপে ইলেকশ্যনৰ মিটিঙত প্ৰায়ে ভাষণ দিছিলে যে ধৰ্মৰ নামত ৰিজাৰ্ভেশ্যন হ'ব নালাগে। কিয় কলি জানাই 4% ৰিজাৰ্ভেশ্যনটো কাটি দিবৰ কাৰণে? গতিকে ক'বলৈ ভাল, কৰি দেখাবলৈ বহুত টান। আৰু এইটো সঁচা যে আমাক সকলো জাতি ধৰ্ম ভোট লাগে, আমি সকলো জাতি ধৰ্ম বৰ্ণ সম্প্ৰদায় উপজাতি ভোট বিচাৰোঁ, আৰু আমাক যিসকলে ভোট দিছে আমি তেখেতসকলক কৃতজ্ঞ। এইবিলাক এতিয়া মোৰ ক'বলৈ মন নাই, মানে প্ৰথম নাই প্ৰথম কথা চাওক, ইয়াত দুটা কথা আছে। আমাৰ এগৰাকী মুখ্যমন্ত্ৰী আছিলে শৰৎ সিংহ ডাঙৰীয়া, তেখেতে কৈছিলে যে অসমৰ মানুহে বানপানীৰ সৈতে সহবাস কৰিব লাগিব, বহুতে তেখেতক সমালোচনা কৰিছিল। পৰৱৰ্তী সময়ত আমি মথাউৰি ব্যৱস্থাৰে বানপানী নিয়ন্ত্ৰণৰ কাৰণে চেষ্টা কৰিছিলোঁ, কিন্তু BJP আহি পেলাই ক'লে যে বানপানী ৰাষ্ট্ৰীয় সমস্যা হ'ব, আৰু অসমৰ মানুহে কেতিয়াও নুশুনা দুটা শব্দ ক'লে যে বান মুক্ত খহনীয়া মুক্ত অসম হ'ব। এতিয়া 10 বছৰ হৈ গ'ল, 3rd টাৰ্ম আৰম্ভ হৈছে, এতিয়া পুখুৰী কথা আহি গ'ল। 14 চনত ক'লে বান মুক্ত, সেইটো শব্দ অসমত আগত নাছিলে, কাৰণ অসমৰ মানুহে কল্পনাও নকৰে বান মুক্ত হ'ব বুলি। 14 চনত ক'লে খহনীয়া মুক্ত, তাৰপিছত ক'লে ৰাষ্ট্ৰীয় সমস্যাৰ স্বীকৃতি দিম, তাৰপিছত ক'লে ব্ৰহ্মপুত্ৰ খান্দিম, খান্দি দুই পাৰে এক্সপ্ৰেছ হাইৱে বনাম। এতিয়া ব্ৰহ্মপুত্ৰ খনাৰ পৰা আহি পেলাই এতিয়া পুখুৰীখনলৈ আহি গ'ল আপুনি কথাটো, তাৰপিছত ক'ব যে নলা খান্দি দিয়ক। আপুনি BJP চৰিত্ৰটো চাওক, যিটো দলে শ্লোগান আছিলে বান মুক্ত খহনীয়া মুক্ত, তাৰপিছত ক'লে ব্ৰহ্মপুত্ৰ খান্দি দুই পাৰে এক্সপ্ৰেছ হাইৱে বনাম, এতিয়া কৈ দিলে কি পুখুৰী খান্দি দিয়ক।
গতিকে আপুনি বুজি লওক এওঁলোকে অসমৰ মানুহক কি বুলি ভাবে। এওঁলোকে ভাবি লৈছে যে হিতাধিকাৰী দি থাকিব লাগে আৰু হিন্দু মুছলিম বুলি উচতাই থাকিব লাগে। এইটো নচলে, এইটো নচলে বুলি আমি প্ৰমাণ কৰি দিম। আপুনি চাই থাকক, 2026ত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ নাহে, বিজেপি ক্ষমতালৈ আহিব নোৱাৰে, এইটোত কংগ্ৰেছ দলে সকলোকে একত্ৰিত কৰি সকলো বিভিন্ন বিজেপি বিৰোধী শক্তিবিলাকক একত্ৰিত কৰি আমাৰ দলৰ নেতাকৰ্মীসকলে যদি ৰাইজৰ মাজত নিষ্ঠাৰে সততাৰে কাম কৰি থাকে আমিয়ে ক্ষমতালৈ আহিম। এইটো এইটো ইতিমধ্যে সংকেত 2024ত ৰাইজে আমাক দিছে। নহয়, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যে টিভিত কৈছিলে যে 3,00,000 ভোটত যোৰহাটত হাৰিব, সেইটো কি মানুহে পাহৰি গ'ল নেকি? তেখেতেতো হাৰিলে। তেখেতৰ যে এজন সতীৰ্থ কৈছিলে যে আমুক জিকিলে মই ৰাজনীতি এৰি দিম, সেইটো তেখেতে পাহৰি গ'ল নেকি? আমি মই নিজে কৈছোঁ সভাপতি হিচাপে সম্বৰ্ধনা সভাত যে আমি হাৰি হাৰি জিকিছোঁ, তেওঁলোক জিকি জিকি হাৰিছে। কেলৈ কৈছোঁ? গুৱাহাটীত আমাৰ যোৱাবাৰতকৈ 2,50,000 ভোট বাঢ়িছে। আপুনি হিচাপ কৰি চাই লওক, এইখন আপোনালোকক মই দি দিম, এতিয়া যাওঁতে চাই যাব। গুৱাহাটীত 2,50,000 ভোট যদি আমাৰ মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছ শূন্য ৰাজীৱ ভৱন খালী বুলি কওঁতে বাঢ়িছে, এতিয়া ৰাইজৰ সেউজ সংকেত পোৱাৰ পাছত আমি যিধৰণে কাম কৰা আৰম্ভ কৰিছোঁ আপুনি চাই থাকক আহি থকা সময়ত কি পৰিস্থিতি হয়। উপ নিৰ্বাচনত যিকেইটা সমষ্টিত এতিয়া ইলেকশ্যন হ'বলৈ গৈ আছে, 21ৰ ফৰ্মুলা মতে যদি আপুনি যায় তেতিয়াহ'লে বিহালী সমষ্টিটোত বাদ দি বাকী 3টা সমষ্টিত আমি খেলিছিলোঁ। চিডলি সমষ্টিটো আৰু বিহালী সমষ্টিটোত কংগ্ৰেছে 21ত প্ৰতিদ্বন্দ্বিতা কৰা নাছিলে, আপোনালোকে জানে। আৰু যিটো লোকসভা নিৰ্বাচনৰ ভোটৰ সমীক্ষা, সেই সমীক্ষাটো যথেষ্ট আশাব্যঞ্জক আমাৰ কাৰণে নহয়। চামগুৰি বাদ দি চামগুৰিত আমাৰ বহুত ভাল হৈছে, আমি প্ৰায় 86,000 লিড কৰিছোঁ আৰু পুৰণা চামগুৰিটো আমি 10,000 জিকিছোঁ, কাৰণ এতিয়া পুৰণা সমষ্টি মতে হ'ব। কিন্তু আমি ইতিমধ্যে আজি চাৰ্কুলাৰ গৈছে, মই আপোনালোকক কপিটো দি দিম, আমি নতুনকৈ বুথ কমিটি, মণ্ডল কমিটি, ব্লক কমিটি বা অন্যান্য যিবিলাক আমাৰ শাখা সংগঠন আছে সেইখিনি পুনৰ শক্তিশালী কৰি এটা ৰিছাপোলৰ ব্যৱস্থা কৰিছোঁ যাতে এটা নতুন টীম লৈ পেলাই আমি উপ নিৰ্বাচনকেইটা খেলিব পাৰোঁ। নাই, এলায়েন্স কিয় নাথাকিব? এলায়েন্স থাকিব। এলায়েন্সৰ ফালৰ পৰাতো এতিয়ালৈকে CPIMLক বাদ দি কোনো আমাক চিটৰ কথা কোৱা নাই। CPIMLে কৈছে বিহালী চিটটো তেওঁলোকক লাগে বুলি, আমি তেখেতসকলকো কৈছোঁ ফিল্ডত কাম কৰিবলৈ, আমিও কাম কৰি আছোঁ, সময়ত আমি সিদ্ধান্ত ল'ম। চাওক, আপোনালোকে আচল বস্তুটো অধ্যয়ন কৰিব, সকলোকে মই আহ্বান জনাইছোঁ। ৰাম মন্দিৰ নিৰ্মাণ কৰা জেগাটোত বিজেপি কিয় আহিলে? মোদী ডাঙৰীয়াৰ ভোট যোৱাবাৰ 3,50,000 জিকিছিলে, এইবাৰ 1,50,000 কিয় আহিলে? স্মৃতি ইৰাণী ডাঙৰীয়ানী কিয় আহিলে? কাৰণ মানুহে এইবিলাক কথা শুনিব বিচৰা নাই। মানুহে শুনিব বিচাৰিছে আনএমপ্লয়মেণ্ট প্ৰব্লেমটো কি হ'ব, মানুহৰ যিবিলাক দৈনন্দিন সমস্যা, মূল্য বৃদ্ধি সম্পৰ্কত মোদী ডাঙৰীয়াই কেতিয়াও ভাষণ নিদিয়ে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেতিয়াও একো নকয়। তেওঁলোকে অন্য কিছুমান বিষয় লৈ পেলাই আমাৰ গোটেই সংবাদ মাধ্যমটোক ব্যস্ত ৰাখিব বিচাৰে, সেইটো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰি আছে, ভোট কমি কমি গৈ আছে। আমি আচল কথাবিলাক কৈ আছোঁ, আমি জিকিছোঁ হাৰিছোঁ বেলেগ কথা, ভোটটো বাঢ়ি বাঢ়ি গৈ আছে। আপোনালোকে আচল কথাটো চাব, ইলেকশ্যন এটা 26ত হ'বগৈ, তাৰ আগত ভোট কাৰ কমিছে আৰু ভোট কাৰ বাঢ়িছে? আমাৰ ভোট বাঢ়িছে আৰু তেওঁলোকৰ ভোট কমিছে, আৰু ইয়াৰ আচল উদ্দেশ্যটো কি? আচল উদ্দেশ্যটো হৈছে আচল যিবিলাক কাম সেই কামবিলাকক বিজেপিয়ে উপেক্ষা কৰি পেলাই কেৱল সাম্প্ৰদায়িক ৰাজনীতি কৰি থাকিব বিচাৰিছে। আগতে কৈ থাকে বদৰুদ্দিন আজমল CM হ'ব,
কল্পনাও কৰা নাছিলে এআইডিএফ দল এটা যে আমি শেষ কৰি পেলাম। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কল্পনা কৰিব নাছিলে যে আমি এআইডিএফ দলটো শেষ কৰি পেলাম। এতিয়া তেখেতৰ ছটফটনি বাঢ়ি গৈছে, কিন্তু সাম্প্ৰদায়িক ৰাজনীতিৰ যিটো কৌশল তেখেতৰ আছিলে সেইটো ৰাইজে ফেল কৰি দিলে। এতিয়া শংকৰদেৱৰ সময়ৰ পৰা মাধৱদেৱৰ সময়ৰ পৰা যিখন অসম যেনেকৈ চলি আছে সেই অসমখনক অসমৰ মুখ্যমন্ত্ৰীয়ে ভাবিছে মই মোৰ মতে চলাম, চলাব নোৱাৰে। শংকৰদেৱ, জ্যোতি বিষ্ণু, ফণী শৰ্মা, ভূপেন হাজৰিকাই যিটো পথত অসমীয়া জাতিক চলিবলৈ কৈছে অসমীয়া জাতি সেইটো পথতে চলিব হৈ যাব। হেৰি, যিজন মানুহে যিজন হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই শূদ্ৰসকলে খেতিয়কসকলক সেৱা কৰিবৰ কাৰণে জন্ম হৈছে বুলি কয়, তেওঁতকৈ ডাঙৰ কমিল মানুহ কোনোবা আছে নেকি? মানধাত্ৰা, প্ৰাচীন মানধাত্ৰা যুগৰ মানসিকতাৰে যিজন মানুহে ছ'চিয়েল মিডিয়াত লিখিব পাৰে যে শূদ্ৰসকলৰ জন্ম হৈছে কেৱল খেতিয়কসকলক, আপাৰ কাষ্টসকলক সেৱা কৰিব কাৰণে, তেওঁতকৈ কমিলৰ মানুহৰ কোনোবা আছে নেকি? নহ'লেনো গুৱাহাটীত আমি য'ত 3 লাখ ভোট পাওঁ তাত 6.5 লাখ ভোট কেনেকৈ হ'ল? আপোনালোকে হৰাটো দেখি আছে, 3 লাখৰ পৰা যে 6.5 লাখ হৈছে। ইফালে কংগ্ৰেছৰ আমুক আহিলে তামুক আহিলে ৰৌ বোৱালী চব লৈ আনিলোঁ, MLA লৈ গ'লোঁ, MLA যিকেইজন নিছিলে কি হ'ল? থাওৰা MLA নিছিলে কি হ'ল? মৰিয়নী MLA নিছিলে তাত কি হ'ল? নৰ্থ কৰিমগঞ্জৰ MLA গৈছিলে তাত কি হ'ল? আপোনালোকে হিন্দু মুছলিম কৈ আছে, থাওৰা হিন্দু নেকি, এই মুছলমান নেকি, মৰিয়নী মুছলমান নেকি? বাঘবোৰতো হাৰিলে, নৰ্থ কৰিমগঞ্জতো হাৰিলে, মৰিয়নীতো হাৰিলে, থাওৰাতো হাৰিলে, কথাটো চাই থাকিব। এইটো আৰম্ভণি।